হে গাইজ, কি খবৰ চবৰ? আশা কৰোঁ ভালে আছে বুলি। অসমৰ নাম্বাৰ ওৱান প্ৰাইভেট জব পৰ্টেললৈ চবকে স্বাগতম কৰিলোঁ। আৰু আজিও আমি কিছুমান ভাল ভাল প্ৰাইভেট জব ভেকেঞ্চি ডিছকাছ কৰিম, য'ত কোনো ধৰণৰ ফিজ দিব নালাগে, কোনো ধৰণৰ কনচালটেঞ্চি নোযোৱাকৈ ঘৰ থাকি থাকি আৰামছে আবেদন কৰিব পাৰিব। সময় নষ্ট কৰি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। সদায় নিচিনা খালি গুগলত আহি টাইপ কৰি দিলে হ'ল আমাৰ চেনেলৰ নাম অসম জব ফ্ৰী নেটৱৰ্ক, সেনেকুৱা ৱেবছাইটটো আহি যাব, য'ৰ পৰা মই সদায় আপোনাৰ চাকৰিৰ আপডেট দিওঁ। আৰু আপোনালোকে নিজে সেই ৱেবছাইটটো ভিজিট কৰি চাকৰিবোৰ চাব পাৰিব আৰু আবেদন কৰিব পাৰিব। আজি আপোনালোকৰ আহিছে এপ্ৰিল মাহৰ চাকৰি, মাইক্ৰ' ফাইনেন্স বেংক, তাৰপিছত কোম্পানী, কনষ্ট্ৰাকশ্যন কোম্পানী, হস্পিটেল, স্কুলৰ চাকৰি, ৰঙিয়া, কাৰ্বি আংলং, যোৰহাট, মানে বহুত ডিষ্ট্ৰিক্টৰ চাকৰি আছে, ভালদৰে আমি ডিছকাছ কৰি আছোঁ। তাৰ আগতে যদি যোৱা কালি ভিডিঅ'তে চোৱা নাই, চাব পাৰে, এটা বহুত ভাল ভাল ভেকেঞ্চি আছে। আৰু যোনবোৰ লাষ্ট ডেট যোৱা নাই, তাৰ আগতে আবেদন কৰিব যাতে ইণ্টাৰভিউ কাৰণে মাতা হয়। লাষ্ট ডেটৰ পিছত আবেদন কৰিলে ব্লক কৰা হ'ব পাৰে, সেইটো কাৰণে আগতে যাতে এপ্লাই কৰি থয়। মুথুট ফাইনেন্স আৰু এইবোৰ ডিষ্ট্ৰিক্টৰ ভেকেঞ্চি চলি আছে, এমেজনৰ চাকৰি আৰু প্ৰাইভেট জব ভেকেঞ্চি, মাইক্ৰ' ফাইনেন্স বেংক, বহুত ভেকেঞ্চিত আহি থাকে, সেইটো কাৰণে যাতে ভিডিঅ'বোৰ ৰেগুলাৰ চাই যাতে ৰেগুলাৰ পাই থাকে। আজি আহিছে আপোনালোকৰ এপ্ৰিল মাহৰ চাকৰি, মাইক্ৰ' ফাইনেন্স বেংক, কোম্পানী, হস্পিটেল, স্কুল, কনষ্ট্ৰাকশ্যন, এইবোৰ ডিষ্ট্ৰিক্টৰ 10 পাছৰো আছে, 12 পাছৰো আছে, ডিগ্ৰী পাছৰো আছে, ITI পাছৰো আছে। চ' ফ্ৰেণ্ড, ভিডিঅ'টো ষ্টাৰ্ট হোৱাৰ আগতে আমি ন'টিফিকেশ্যন এটা দিব হৈছে আমাৰ অসম জব ফ্ৰী নেটৱৰ্কৰ ভিডিঅ' চাই যোনে চাকৰি পাইছে বা শ্বৰ্ট লিষ্ট হৈছে চবকে অভিনন্দন জনাইছোঁ। আৰু বিষ্ণু সোণোৱাল, তেওঁ আমাৰ ভিডিঅ' চাই 4খন স্কুলত ছিলেক্ট হৈছে। চব কিমান কেণ্ডিডেটে কিমান চাকৰি পায়, তেওঁতো 4টা চাকৰি পাইছে আমাৰ চেনেল চাই, এজ এ এছিষ্টেণ্ট টিচাৰ উইথ গুড চেলাৰী চাকৰি পাইছে। চ' আপোনালোকে নিশ্চয় গম পাইছে কিমান কেণ্ডিডেটে আমাৰ ভিডিঅ'তে চাকৰি পায়। মই কমেণ্ট যেতিয়া সময় পৰা পঢ়ি দিওঁ, দুদিনমান পঢ়া নাছিলোঁ, আজিৰ পৰা আৰু কমেণ্টবোৰ মই পঢ়ি দিম, বহুত কমেণ্ট জমা হৈ গৈছে। চ' আপোনালোকৰ মটিভেট হৈছে বুলি আশা ৰাখিছোঁ। আৰু যাতে জববোৰ ভালদৰে যাতে এপ্লাই কৰে, হেডিং ভালকৈ লিখে, CV ভালকৈ পঠায়, যাতে এটা ভাল ইম্প্ৰেশ্যন হয়। চ' আপোনালোকে যদি কিবা চাকৰি পাইছে বা শ্বৰ্ট লিষ্ট হৈছে যিকোনো কোম্পানীত, আমাক এটা নিশ্চয় কমেণ্ট কৰি জনাব, সেইটো আমি নেক্সট পিৰিয়ড পঢ়ি দিম, যাতে বেলেগ কেণ্ডিডেটবিলাকো মটিভেট হয় আৰু ভাল ভাল চাকৰিবোৰ এপ্লাই কৰি যায়। চ' প্ৰথম ভেকেঞ্চি আজি আপোনালোকৰ আহিছে ৰেডিয়েণ্ট গ্ৰুপৰ পৰা ভেকেঞ্চি, কাৰ্বি আংলঙৰ ফিটাৰ আৰু ইলেক্ট্ৰিচিয়ান কেণ্ডিডেট বিচৰা হৈছে খাটকাটি আসামৰ কাৰণে। মেনুফেকচাৰিং প্লেণ্ট হয়, এইটো এটা ITI কৰা হ'ব লাগিব, আৰু ফ্ৰেছাৰ্ছ আৰু যাৰ 3 বছৰৰ ভিতৰত অভিজ্ঞতা আছে সিহঁতে এইটো চাকৰিৰ কাৰণে আবেদন কৰিব পাৰে, যদি ইণ্টাৰেষ্ট এটা আপোনালোকৰ 2 এপ্ৰিলৰ আগত আবেদন কৰিব পাৰে। আৰু হেডিঙত লিখি দিব, হেডিঙত বহুতে লিখি নিদিয়ে, কোনটো চাকৰি এপ্লাই কৰিছে সেইটো লিখি দিব, এপ্লিকেশ্যন এপ্লাইড ফৰ দ্য পষ্টটো লিখি দিব, ফিটাৰ যদি কৰিব খোজে ফিটাৰ, ইলেক্ট্ৰিচিয়ান যদি কৰিব খোজে ইলেক্ট্ৰিচিয়ান, আৰু কাৰ্বি আংলঙৰ যোনে যায় কৰিব খোজে চাকৰিটো কৰিব পাৰে। আৰু যোনে এনে এপ্লাই নকৰিব যাতে টাইমটো লষ্ট হয় ন, বহুত সেইটো কাৰণে এনে এপ্লাই নকৰিব, যদি চিৰিয়াছ হয় তেতিয়া আবেদন কৰিব। ভেকেঞ্চি আপোনালোকৰ আহিছে নীলাচল গ্ৰীণ টেক প্ৰাইভেট লিমিটেডৰ পৰা ভেকেঞ্চি, এইটো এটা কনষ্ট্ৰাকশ্যন ইকুইপমেণ্ট কোম্পানী হয়, চেলছ কোৰ্ডিনেটৰ ভেকেঞ্চি মেল ফিমেলৰ কাৰণে, 1 ইয়াৰ অভিজ্ঞতা লাগিব চেলছত কাম কৰা, গ্ৰেজুৱেশ্যনৰ কাৰণে এইটো চাকৰি, আৰু কেণ্ডিডেটজন হাইলি এক্সপাৰ্ট হ'ব লাগিব এক্সেল, এইচ লুকআপ, ভি লুকআপ, এইবোৰ জানিব লাগিব আপোনালোকৰ, আৰু প্ৰাইভেট টেবুল এইবোৰ পাই যাব, এইবোৰ ইউটিউবতো ভিডিঅ' পাই যাব, শিকা নাই যদি শিকিব পাৰে, আৰু অভিজ্ঞতা যদি আছে আবেদন কৰিব পাৰে। এইটো চাকৰিৰ কাৰণে হেডিঙত আৰু মই কৈ দিছোঁ, লিখি দিব নাপাহৰিব, এপ্লিকেশ্যন এপ্লাইড ফৰ দ্য পষ্ট অফ চেলছ কোৰ্ডিনেটৰ বুলি এনেকৈ লিখি দি পঠাই দিলে হ'ল। নেক্সট ভেকেঞ্চি আপোনালোকৰ আহিছে ৰাইচ লিমিটেড নামৰ এটা কোম্পানীৰ পৰা ভেকেঞ্চি, আৰু অফিচ এছিষ্টেণ্টৰ ভেকেঞ্চি, আৰু গুৱাহাটীৰ কাৰণে আহিছে ভুৱনেশ্বৰ, বেংগালোৰ আৰু গুৰগাঁও ছেক্টৰ 29। আমাৰ যিহেতু অসমৰ চেনেল, এইটো গুৱাহাটী কেণ্ডিডেটবোৰে কৰিব, সেইটো কাৰণে ব্ৰেকেটত প্ৰথমতে লিখি দিব এপ্লিকেশ্যন এপ্লাই ফৰ দ্য পষ্ট অফ হেডিঙত লিখি দিব, তাৰপিছত পষ্টটো লিখি দিব অফিচ এছিষ্টেণ্ট, তাৰ ব্ৰেকেটত গুৱাহাটী বুলি লিখি দিব, তাত তেতিয়াহে আপোনালোক গুৱাহাটীৰ কাৰণে মাতা হ'ব। আৰু যদি বাহিৰত কৰিব গৈছে ভুৱনেশ্বৰ, বেংগালোৰ, এইকেইটা ব্ৰেকেটত লিখি দিব পাৰে, তেতিয়া সেইবোৰ জেগাতো মাতিব পাৰে। গ্ৰেজুৱেশ্যন আৰু পষ্ট গ্ৰেজুৱেশ্যন কেণ্ডিডেট, হিন্দী নলেজ হ'ব লাগিব আপোনালোকৰ, নলেজ হ'ব লাগিব কম্পিউটাৰ উইথ হিন্দী টাইপিং জানিব লাগিব, ফ্ৰেছাৰ্ছ আৰু যাৰ 2 বছৰৰ ভিতৰত অভিজ্ঞতা আছে সিহঁতে এতিয়া চাকৰিৰ কাৰণে আবেদন কৰিব পাৰে। চেলাৰী ভালে হয়, 22,675 ফ্ৰেছাৰ্ছৰ কাৰণে বহুত ভাল চেলাৰী এইটো এটা, আৰু ইণ্টাৰেষ্টেড যদি হয় আপোনালোকৰ নিজৰ ৰিজুমিখন 2 এপ্ৰিলৰ আগত আবেদন কৰি দিব পাৰে। নেক্সট ভেকেঞ্চি আপোনালোকৰ আহিছে GNRC হস্পিটেলৰ পৰা ভেকেঞ্চি, আৰু হাউচকিপিং ইনচাৰ্জ নৰ্থ গুৱাহাটীৰ কাৰণে, আৰু এইটো কাৰণে আপোনালোকৰ BASM বা এনি গ্ৰেজুৱেশ্যন অভিজ্ঞতা হ'ব লাগিব 6 বছৰ to 12 বছৰ, টিম হেণ্ডলিং এক্সপ'জাৰ ইজ মাষ্ট, ইনচাৰ্জ FNB, এইটো কাৰণে নৰ্থ গুৱাহাটীৰ পৰা আহিছে, একে কোৱালিফিকেশ্যন। যদি ইণ্টাৰেষ্টেড আপোনালোকৰ নিজৰ ৰিজুমিখন এইটো ইমেইলত পঠাই দিব পাৰে 3 এপ্ৰিলৰ আগত, সেইমতে পিছলৈ যদি ইণ্টাৰভিউ কাৰণে মাতে যাব লাগিব। নে ভেকেঞ্চি আপোনালোকৰ আহিছে বেলতলাৰ পৰা ভেকেঞ্চি, ছেণ্ট জোচেফ স্কুলৰ পৰা ভেকেঞ্চি আহিছে, ছ'চিয়েল ছায়েঞ্চ টিচাৰৰ কাৰণে ভেকেঞ্চি, কণ্টেক্ট নাম্বাৰ দিয়া আছে, আজি আৰু কালিৰ ভিতৰত আবেদন কৰি দিব পাৰে। নে ভেকেঞ্চি আপোনালোকৰ আহিছে
চোলামণ্ডলম ইনভেষ্টমেণ্ট আৰু ফাইনেন্স কোম্পানী লিমিটেডৰ পৰা ভেকেন্সি ব্ৰাঞ্চ বিজনেছ মেনেজাৰ দুটা পোষ্ট আছে। এনি গ্ৰেজুৱেশ্যন 4 বছৰ প্লাছ অভিজ্ঞতা লাগিব, নলেজ হ'ব লাগিব আপোনালোকৰ লেংগুৱেজত, অসমীয়া, হিন্দী আৰু ইংলিছ, বেষ্ট ইণ্ডিয়া ইণ্ডাষ্ট্ৰি চেলাৰি পাব আৰু ৰঙিয়া আৰু ওদালগুৰিত পষ্টিং হ'ব। আপুনি যদি ইণ্টাৰেষ্ট হয় ভিডিঅ' ৰাউণ্ড এটা ইণ্টাৰভিউ হ'ব, শ্বৰ্টলিষ্টেড হোৱাৰ পিছত জনোৱা হ'ব। ইণ্টাৰেষ্টেড যদি হয় 4 এপ্ৰিলৰ আগত আবেদন কৰি দিব পাৰে। এনে ভেকেন্সি আপোনালোকৰ আহিছে কাৰ ড্ৰাইভাৰ CFCৰ পৰা আহিছে, আপোনালোকৰ LMV লাইচেঞ্চ থাকিব লাগিব গুৱাহাটীৰ কাৰণে আৰু 10 পাছ হ'লে হৈ যাব এতিয়া চাকৰিৰ কাৰণে। কণ্টেক্ট নম্বৰ দি আছে, 3 এপ্ৰিলৰ আগত আবেদন কৰিব পাৰে। এনে ভেকেন্সি আহিছে যোৰহাটৰ পৰা ভেকেন্সি মহালক্ষ্মী নাৰী FPC লিমিটেডৰ পৰা আহিছে, চিফ এক্সিকিউটিভ অফিচাৰ CEOৰ ভেকেন্সি, ৰেছপনচিবল হ'ব লাগিব মেনেজিং ডে টু ডে এফেয়াৰ অফ দ্য PFC নাই FPC। আৰু এইটো চাকৰিৰ কাৰণে আপোনালোকৰ বেচেলৰ বা মাষ্টাৰ ডিগ্ৰী কৰা হ'ব লাগিব, এগ্ৰিকালচাৰেল অৰ এলাইড বা এগ্ৰি, বাট এনি ওৱান ইণ্টাৰেষ্টেড উইথ মাষ্টাৰ ডিগ্ৰী কেন অলছ' এপ্লাই। যাৰ যাৰ একেটা কোৱালিফিকেশ্যন নাই কিন্তু মাষ্টাৰ ডিগ্ৰী আছে, MA কৰা, সেইটো এপ্লাই কৰিব পাৰে এইটো চাকৰিৰ কাৰণে। আপোনালোকৰ নিজৰ ৰিজিউমখন এইটো নম্বৰত পঠাই দিব পাৰে 3 এপ্ৰিলৰ আগত, সেইমতে পিছলৈ যদি ইণ্টাৰভিউ কাৰণে মাতে জনোৱা হ'ব। ভেকেন্সি আহিছে ড্ৰিম লেণ্ড ইংলিছ স্কুল নলবাৰীৰ পৰা ভেকেন্সি, মুকালম ইংলিছ টিচাৰৰ ভেকেন্সি, MA কৰা হ'ব লাগিব আৰু BEd যদি আছে প্ৰেফাৰেন্স দিয়াব। ইণ্টাৰভিউ আছে 7 এপ্ৰিলত 10টা বজাৰ পৰা 1টা বজালৈ আছে, ইণ্টাৰেষ্ট যদি হয় যাব পাৰে। এনে ভেকেন্সি আহিছে BSc মেল টিচাৰৰ ভেকেন্সি, আপোনালোকৰ ৰঙিয়াৰ পৰা আহিছে, 6 কিলোমিটাৰ ফ্ৰম ৰঙিয়া। ইণ্টাৰেষ্টেড যদি হয় কণ্টেক্ট নম্বৰ আৰু ইমেইল আইডি দি আছে, যোগাযোগ কৰি ল'ব আৰু হোৱাটছএপ নম্বৰ আৰু ইমেইল আইডি, 3 এপ্ৰিলৰ আগত আবেদন কৰিব পাৰে। এনে ভেকেন্সি আহিছে চেমলিং স্কুল ধাৰাপুৰৰ পৰা ভেকেন্সি গুৱাহাটীৰ, আৰু এইটোৰ কাৰণে আপোনালোকৰ ইংলিছ মিডিয়াম গ্ৰেজুৱেশ্যন টিচাৰ বিচৰা হৈছে, প্ৰি প্ৰাইমেৰী আৰু হিন্দীৰ কাৰণে 1 to class 5 পঢ়াব লাগিব। হোৱাটছএপ নম্বৰ দি আছে, হোৱাটছএপত CV খন পঠাই দিব পাৰে 3 এপ্ৰিলৰ আগত। ভেকেন্সি আহিছে 5টা গ্ৰাফিক ডিজাইনাৰ বিচৰা হৈছে, যাৰ যাৰ 2 বছৰ অভিজ্ঞতা আছে, স্কিল আছে ফটোশ্বপ ইলাষ্ট্ৰেটৰ, তাৰপিছত আপোনালোকৰ আফটাৰ এফেক্ট ডিগ্ৰী বা ডিপ্ল'মা ইন ডিজাইনিং গ্ৰাফিক্স আৰু ৰিলেটেড ফিল্ডৰ হ'ব লাগিব। ইমিডিয়েট জইনিং ডিজাইন অফ ব্ৰচাৰ ইম ৱেবছাইট ছ'চিয়েল মিডিয়া আৰু আপোনালোকৰ স্মুথ কোঅৰ্ডিনেশ্যন উইথ দ্য টিম এনচিঅ'ৰ কোৱালিটি, কণ্টেক্ট নম্বৰ ইমেইল আইডি দি আছে, যোগাযোগ কৰি ল'ব পাৰে ইণ্টাৰেষ্টেড যদি হয়। ভেকেন্সি আহিছে মাইক্ৰ'ফাইনেন্স বেংক এটাৰ পৰা ভেকেন্সি সাবান্তৰা আৰু নৰয়ণপুৰ লখিমপুৰত আপোনালোকৰ ইণ্টাৰভিউ হ'ব আৰু পষ্টিং হ'ব নাহাৰলগুন ৰয়িং আৰু পাছিঘাটত। 5 এপ্ৰিলত ইণ্টাৰভিউ আছে 9টাৰ পৰা 3টা বজালৈ। ইণ্টাৰভিউ লোকেশ্যনখিনি দিয়া আছে আপোনালোকৰ নাৰায়ণপুৰ নিয়াৰ মাধৱদেৱ কলাক্ষেত্ৰ লখিমপুৰ। ইণ্টাৰেষ্টেড যদি হয় যাব পাৰে। ফিল্ড অফিচাৰ 20টা ভেকেন্সি আছে, এক্সপিৰিয়েঞ্চ আৰু ফ্ৰেছাৰ্ছ বট কেন এপ্লাই, 20 to 28 ইয়াৰ্ছ হ'ব লাগিব আৰু ছানডে ছুটি পাব আৰু ছেকেণ্ড আৰু থাৰ্ড ছেটাৰডেও ছুটি পাব। আৰু এইটো চাকৰিৰ কাৰণে 12 পাছ আৰু গ্ৰেজুৱেশ্যন এপ্লাই কৰিব পাৰে। আৰু নেক্সট ভেকেন্সি আহিছে ৰিক্স অফিচাৰ 2টা ভেকেন্সি, এজ আগৰ নিচিনা একে 20 to 28, 1 ইয়াৰ অভিজ্ঞতা হ'ব লাগিব, মাইক্ৰ'ফাইনেন্স বেংকত কাম কৰা বা নন বেংকিং ফাইনেন্সিয়েল কৰ্পৰেশ্যন বা বেংকিং ছেক্টৰ বা অডিট এক্সিকিউটিভ হিচাপে কাম কৰা অভিজ্ঞতা লাগিব। MS ৱৰ্ড MS এক্সেল ইজ মেণ্ডেটৰী, গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব। পষ্ট গ্ৰেজুৱেশ্যন যদি বা MBA যদি আছে সিহঁতে আবেদন কৰিব পাৰে, পষ্টিং হ'ব অৰুণাচল প্ৰদেশ আৰু জব লোকেশ্যন নামচাই, তেজু, ৰয়িং আৰু পাছিঘাট। আৰু কিছুমান এডিশ্যনেল বেনিফিট পাব, যেনেকুৱা একমডেশ্যন ফেচিলিটি, ট্ৰেভেলিং এলাউয়েঞ্চেছ, ESIC, মোবাইল ৰিএম্বাৰ্চমেণ্ট, পাৰফৰ্মেঞ্চ বেছ ইনচেণ্টিভ, মেডিক্লেইম ফৰ ফেমিলি এণ্ড এক্সিডেণ্টেল ইঞ্চুৰেঞ্চ। কণ্টেক্ট নম্বৰ ইমেইল আইডি দি আছে, 3 জনৰ লগত কণ্টেক্ট কৰিব পাৰে যদি ইণ্টাৰেষ্টত ভালে হয় চাকৰিটো। আৰু ইমেইলত আপোনালোকৰ নিজৰ ৰিজিউমখন পঠাই দিব পাৰে আৰু 5 তাৰিখে ইণ্টাৰভিউ কাৰণে যাব পাৰে। ভেকেন্সি আহিছে আপোনালোকৰ আৰু মাইক্ৰ'ফাইনেন্স বেংকৰ অৰিজিনেল যদি কপিটো যদি চাব খোজে, আমাৰ টেলিগ্ৰাম গ্ৰুপত পাই যাব অৰিজিনেল কপিটো, আৰু এইটো চাকৰিও টেলিগ্ৰাম গ্ৰুপতে পাব। চব অৰিজিনেল কপিবোৰ আমাৰ টেলিগ্ৰাম গ্ৰুপত আগৰ দিনাই দিয়া হয়, যদি টেলিগ্ৰাম গ্ৰুপটো জইন হোৱা হ'ব পাৰে। ৰেটিনা চেণ্টাৰৰ পৰা পাৰ্চনেল ছেক্ৰেটাৰী ফৰ MD, কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন আৰু মিনিমাম কম্পিউটাৰ নলেজ হ'ব লাগিব, জানিব লাগিব। ফ্ৰেছাৰ্ছ কেন অলছ' এপ্লাই, ইংলিছ, হিন্দী আৰু অসমীয়া লেংগুৱেজ জানিব লাগিব। যদি ইণ্টাৰেষ্ট আপোনালোকৰ নিজৰ ৰিজিউমখন এইটো নম্বৰত পঠাই দিব পাৰে। ভেকেন্সি বড়োলেণ্ডৰ পৰা আহিছে, বাক্সাৰ পৰা ছেণ্ট জন হাই স্কুল ফৰ কমাৰ্চ ষ্ট্ৰীম পষ্ট গ্ৰেজুৱেশ্যন কাম BEd কোৱালিফিকেশ্যন আৰু ফ্লুৱেণ্ট হ'ব লাগিব ইংলিছ লেংগুৱেজত, লাইব্ৰেৰী কাম লেব টেকনিচিয়ান, এইটো কাৰণে আপোনালোকৰ ডিপ্ল'মা ইন এইডাৰ ফিল্ড হ'ব লাগিব। কণ্টেক্ট নম্বৰ ইমেইল আইডি দি আছে, যোগাযোগ কৰি ল'ব পাৰে। চফেন আজিলৈ মানে, যদি ভিডিঅ'টো চাই ভাল লাগিল ভিডিঅ'টো লাইক কৰি দিব, আপোনালোকৰ ফ্ৰেণ্ডৰ সৈতে বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি যোৱাত সিহঁতৰ এটা হেল্প হৈছে। আজিলৈ মানে, আগলৈ ভিডিঅ'বোৰ চাই থাকিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।